ৰেলৱে ষ্টেচন কেলে আহিছো মই মোৰ গাৰ্লফ্ৰেণ্ডক ল'বলৈ সো আপোনালোকে যদি লগ পাবলৈ বিচাৰে ভিডিঅ'টো চাই থাকক মোৰ গাৰ্লফ্ৰেণ্ড ভিতৰত বহি আছে নানামে হেনো বোলে দেখুৱাই আছো ৰ'ব সেইপিনে বহি আছে दुनिया दुनिया कलेक्शन ओनली 200 ओनली 200 रुपया 200 ओ रबा তোমালোকৰ নাম কিটা কৈ দিয়া দুইটা सिंक्रो सिक्सिबो আৰু তোমাৰ মিশিং আচ্ছা মারবো यार পাপোয়ে বেছি খাইছে বেছি পাপোয়ে বেছি খালে খাই পানীও খাই আছে আজি ভিডিওটো ব্যাকগ্রাউন্ড ভয়েস দি প্লে আমনি কৰিছো সো হে গাইস হোয়াটস আপ এন্ড ওয়েলকাম টু মাই চ্যানেল UBVlogs আৰু আজি মই কোড গৈ আছো কি কৰি আছো দেখুৱাই আছো চাই থাকক ভিডিওটো এন্ডলৈকে ओके सो मैं फाइनली इतना आईसो गुवाहाटी रेलवे स्टेशन केले आईसो मैं मोर गार्लफ्रेंडक लबले सो आपनालोके जदि लग पाबले बिचारे भिडिओটো চাই থাকক আৰু ভিডিওটো হেফলকে চাব আৰু গার্লফ্রেন্ডক লবলে আইছো কোন গার্লফ্রেন্ড আপনালোক দেখুৱাই আছো চাই থাকক আৰু এটা যাও ভিতৰলে ট্ৰেইন আহিব হৈছে আপনালোক দেখুৱাই আছো কোন হয় মোৰ গার্লফ্রেন্ড আৰু মই যাক লবলে আইছো ট্ৰেইনখন আহি পালেহি আৰু আপোনালোক দেখুৱাইছো মানে মোৰ গার্লফ্রেন্ডক লবলে আইছো দেখুৱাই আছো চাই থাকক ট্ৰেইনখন ইতিমধ্যে আহি পাইছেহি আৰু কোচ নম্বৰ হ'ল B10 দেখুৱাই আছো এইটো হ'ল B12 মানে B10 B10ত পাবহি এইটো B10 B11 এইটো পিছৰটো মোৰ গাৰ্লফ্ৰেণ্ড ভিতৰত বহি আছে নানামে হেনো বোলে দেখুৱাই আছো ৰ'ব সেইপিনে বহি আছে হাই কৰি দিয়া সেয়া হাই যে কৰিছে ৰ'ব কাষৰ মানুহ আহি গ'ল সেয়া যে হাই কৰিছে সেয়াই চ' কৈছিলোঁ যে মই গাৰ্লফ্ৰেণ্ডক ল'বলৈ আহিছোঁ এইটো কি আছিলে গাৰ্লফ্ৰেণ্ড হয় গাৰ্লফ্ৰেণ্ডক কৈছে মুখখন উলিয়াই দিয়া গাৰ্লফ্ৰেণ্ড হয় The very next সো এই ভিডিওটো কন্টিনিউশনত আছে মানে যোৱাকালি আছিলে 10 তাৰিখ আজি হ'ল 11 তাৰিখ আৰু মই আহিছোঁ এতিয়া ডিক্যাথলনত কালি গধূলি গাৰ্লফ্ৰেণ্ড যে কৈছিলোঁ গাৰ্লফ্ৰেণ্ড একচুৱেলি মোৰ বেটাৰ হাফ হয় সো দিল্লীৰ পৰা আহিছিলে লৈ ঘৰত থলোগে থৈ আজি এতিয়া ডিক্যাথলনত আহিছোঁ কেলে আহিছোঁ আৰু কাৰ লগত আহিছোঁ দেখুৱাই আছোঁ চাই থাকক এয়া বজাৰ কৰি আছো আৰে আৰে সব ইয়াত চোন ডিক্যাথলন আৰু কোন কোন আহিছে বিকাশো আহিছে নি হয় নেকি ক'ত আছে আৰে বাপৰে সব ও এপনে কোন বিকাশ নি ক'ত ইয়াত এ বাপৰে সব ইয়াতে পালেহি বৌ নাই বৌ গ'লগে বৌ শুই আছে ৰবা তোমালোকৰ নাম কিটা কৈ দিয়া দুইটা सिंक्रो सिक्सिबो আৰু তোমাৰ মিশিং আচ্ছা মারবো यार আচ্ছা এই স্পিড ব্ৰেকাৰ কিটা ক্ৰছ কৰি কেনেকুৱা লাগিলে কেনেকুৱা অনুভৱটো আৰাম কৰি আছো আৰাম বৈ
আৰাম আছে এটা হাৰামো আছে ইয়াত হাৰাম নাই ইয়াত হাৰাম নাই কিয় হাৰাম নাই গমছে দুটা ওজন যদি ফাটি যায় 8999 এইটো হাৰাম তেতিয়া আমি লৈ যাম আৰু এইটো ফাটিলে আৰু ধুনীয়া ওপৰত ফেন চলি আছে চব এইখন ডাঙৰ ফেন আৰু মজাকে দিলছে অ'কে চ' শ্বপিং কৰা হৈ গ'ল শ্বপিং মানে এনেই আৰু সৰু সুৰাকৈ শ্বপিং ডিকাথলনৰ পৰা ওলালোঁ ওলাই এতিয়া আমি যাওঁ বেলেগ এঠাইলৈ ক'ত যাওঁ দেখুৱাই আছোঁ চাই থাকক আৰু এতিয়া লগ পাই আছোঁ মট' ব্লগ আজি মট' ব্লগ কৰিম চাই থাকক অ'কে বহুত দিনৰ মূৰত আজি মট' ব্লগ কৰিছোঁ গৈ আছোঁ ম'ম' ঘৰ যাম অলপ ম'ম' খাব মন গৈছে খাই যদি আপোনালোকক চাই থাকক ভিডিঅ'টো গম পাব চ' আপোনালোকক দেখুৱাই আছোঁ ম'ম' খামগৈ এতিয়া ব'লক আমি আৰু এইপিনে বিকাশ পাপু আৰু আয়ুষ বহি লৈছে আগৰ বাইকত ओके सो आमी पाई गलोहि आमबारी और मोमो घर आज इतना मोमो खाम सो बाइक एटा लगाओ मोमो घर मोमो खाबले तो मोमो माने एकदम की मोमो खावा কি বাইকে খাও তুমি খাইলা না মোমো খাই ভালো ক্যামেরা আছে मोमो खाई दिलो भूक लगी आছিলে बडे ए अकमान मोमो हेइको আছে বাকলি এই পাপুৱে বেছি খালে খাই পানীও খাই আছে পাপুৱে বেছি খাইছে বেছি খাইছে বেছি ওকে সো আমাৰ ম'ম' খোৱা হৈ গ'ল তো এতিয়া আমি ওলাওঁ सो एया आহি পালোহি পল্টন বজাৰত অলপ সৰু সুৰা বস্তু ল'ব লগা আছে কি বস্তু লোৱা যায় চাওঁ আৰু সব ব্লগটো হ'ল কি মানে আপোনালোকক ডেইলি ব্লগ আৰু মানে ডেইলি কি হয় কি এক্টিভিটি হয় সেইখিনি আপোনালোকক দেখাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ সেইকাৰণে দেখুৱাই গৈ আছোঁ তো অকণমান সৰু সুৰা শ্বপিং আছিলে সেয়া আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ ব'লক চাওঁ আৰু কি আছে দেখুৱাই যাওঁ আপোনালোকক যাওঁ বাটাৰ ভিতৰত বাটা কি হ'ল মাছখন এইটো চব এনেকুৱা চেল্ফি আগতে উঠিছে না ভাল লাগিছে নাই কমেণ্ট কৰি যাওকচোন কিনা আপোনালোকে দেখা পাইছে 200 টকাত ইমান ধুনীয়া ধুনীয়া চাৰ্ট চাওক আপোনালোকে পল্টন বজাৰত চাওক ধুনীয়া ধুনীয়া কালেকশ্যন অনলি 200 অনলি 200 रुपया 200 পল্টন বজাৰত আহি পেলাই 200 টকীয়া চাৰ্ট ল'ব আৰু 600 টকীয়া চাৰ্ট নিকিনিব 600 টকীয়া চাৰ্ট নিকিনিব 600 টকা চাৰ্ট লৈ পেলাই 200 টকীয়া লৈছে কিন্তু এইটো নকয় 200 টকীয়া বুলি এইটো মানে দেখিলেও এইটো 200 টকাত বঢ়িয়া চাৰ্ট পাই গ'লো আপোনালোকে আহিব পল্টন বজাৰ 200 এই দাদাক দেখাই দিয়ক অলপ এই দাদা আপোনাক কি হ'ল হেল্ল' আপুনি একদম আহি যাব এতিয়া স্পেচিয়েল গুৱাহাটী ছুপাৰমেন এতিয়া ব্লগ আজি 50 টকাত 3খন মাছ ল'লো এয়া ভৰাই লৈছোঁ 3খন মাছ ৰৌ মাছ না গৰৈ মাছ এইটো মুখত লগোৱা মাছ মই ভাবিছিলোঁ গৰৈ মাছ মুখত লগোৱা মাছ কৰোণাৰ পৰা বচোৱা মাছ স্পাইডাৰ এইপিনে ছুপাৰমেন
আৰু এয়া বজাৰ কৰিলোঁ যাওঁ এতিয়া ব'লক চ' এয়া ওলাই আহিলোঁ বজাৰৰ পৰা আৰু আজিৰ ভিডিঅ'টো ইমানটা সামৰোঁ বেছি দীঘলীয়া নকৰোঁ আৰু যিহেতু ডেইলি ব্লগ কেনেকুৱা পাইছে জনাব আৰু যদি ভাল পাইছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ওচৰতে থকা মানে বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব মানে যিসকল আজি প্ৰথমবাৰ এই চেনেলটো চাই আছে ওচৰতে থকা বেল আইকনটো এনেকৈ টিংকৈ প্ৰেছ কৰি দিব তো আকৌ লগ পাম নতুন এটা কণ্টেণ্ট লৈ নতুন এটা ঠাইত নতুন এটা জেগাত আজিলৈ আহিছোঁ জয় অসম বেকগ্ৰাউণ্ড ভইচ দি পেলাই আৰম্ভণি কৰিছোঁ চ' হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs আৰু আজি মই ক'ত গৈ আছোঁ কি কৰি আছোঁ দেখুৱাই আছোঁ চাই থাকক ভিডিঅ'টো এণ্ডলৈকে